Hey guys, আজি আমি বনাবলৈ গৈ আছো ইলিশ মাছ হৰিহৰে আৰু ইলিশ মাছৰ মূৰ কচু ঠাৰিৰে। গতিকে আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকক। দেখিলি ইলিশ মাছৰ পিচ আজি ব্যৱহাৰ কৰা নাই। অলপমান নিমখ দি দিছোঁ আৰু অকণমান পানীটো ছটিয়াই দিছোঁ। এতিয়া ভালদৰে মাছকেইটি আমি নিমখ আৰু হালধিৰে সানি ল'ম আৰু সানি উঠি 10-15 মিনিটৰ বাবে থৈ দিম। সৰিয়হৰ সৈতে ইলিশ মাছখিনি বনাবলৈ আমি সৰিয়হখিনি অলপমান তিয়াই থৈছিলোঁ। এতিয়া সৰিয়হখিনিৰ এটা পেষ্ট বনাই ল'ম। তাতে দিছোঁ মই 5টা কেঁচা জলকীয়া আৰু অকণমান আপোনালোকে নিমখ দি ল'ব যাতে মানে তিতা নহয় এই পেষ্টখিনি। আমাৰ পেষ্টখিনি হৈ গৈছে। ইয়াতে এতিয়া পানী, অকণমান হালধি আৰু নিমখ মিক্স কৰি জুলীয়া কৰি ল'ম। আমাৰ তেল গৰম হৈ গৈছে। এতিয়া আমি ইয়াতে কালজিৰা কেইটামান পেলাই দিছোঁ। আৰু এতিয়া আমি এইখিনি দি দিম। আমাৰ পেষ্টখিনি উতল আহিছে। এতিয়া আমি নিমখ হালধি সানি থোৱা ইলিশখিনি ইয়াতে দি দিম। এনেদৰে লাহে লাহে আপোনালোকে দি দিব। এতিয়া ইয়াতে 3টা কেঁচা জলকীয়া কাটি থৈছিলোঁ, ইয়াতে দি দিম ধুনীয়াকৈ। ধুনীয়াকৈ দি উঠি এতিয়া লো ফ্লেমত ৰাখি 7 মিনিটমান আমি ভালদৰে সিজিবলৈ দিম মাছখিনি। আমাৰ 5 মিনিট হৈ গৈছে। এতিয়া আমি মাছকেইপিচ ওলোটাই দিম আৰু দি উঠি আৰু 2 মিনিটমান সিজিবলৈ দিম। আমাৰ ইলিশখিনি হৈ গৈছে। এতিয়া আমি অকণমান কেঁচা তেল ঢালি গেছটো অফ কৰি দিলোঁ। এয়া আমি মাছ উঠাই ললো। কচুখিনি ভালদৰে বাকলি এৰাই লৈছোঁ কচুৰ ঠাৰি কেইডালৰ। এতিয়া আমি ভালদৰে কাটি ল'ম। কাটি উঠি বইল হ'বলৈ দিম। মাছৰ মূৰটো আমি নিমখ হালধিৰে সানি লৈছোঁ। এতিয়া আমি এই মূৰটো ভালদৰে ভাজি লওঁ। আমাৰ কচুখিনি ভালদৰে বইল হৈ গৈছে। এতিয়া আমি মাছৰ মূৰটো ভজা হোৱাৰ পিছত এই কচুখিনি বহাই দিম। তেলখিনি আমাৰ গৰম হৈ গৈছে। এতিয়া আমি গোটা জিৰা অকণমান দি দিছোঁ আৰু শুকান জলকীয়া 3টা ইয়াতে দি দিছোঁ। এতিয়া আমি কচু শাকখিনি ইয়াতে দি দিম। হালধি অলপ, নিমখ অকণমান, অকণমান কাশ্মীৰী মিৰ্চ পাউডাৰ হৈ যাব। আমাৰ কচু শাকখিনি ভালদৰে ভজা হৈ গৈছে। এতিয়া আমি মাছৰ মূৰটো দি দিছোঁ আৰু এনেদৰে ভাঙি দিম মাছৰ মূৰটো।
এতিয়া জুইটো কমাই 5 মিনিটৰ কাৰণে ঢাকি দিব আৰু তাৰ পিছত আমাৰ কচু আখখিনি হৈ যাব 5 মিনিট হৈ গল এতিয়া আমি চাও ওয়াও আমাৰ কচু আখ ইলিশ মাছৰ মূলৰে হৈ গল आमार जोदि भिडिओटो साय आपोनालोकर भाल लागिसे तेंते लाइक कमेंट शेयर एंड सब्सक्राइब करि दिबो लगते बेल आइकनटो क्लिक करिबोलै नापाहरिबो थैंक यू।